আপোনাৰ চৌপাশে ঘটি থকা বিভিন্ন অপরাধজনিত ঘটনার খবর লৈ এই অপরাধনামা মই কৃপাঞ্জল পুহৰলৈ আহি আছে তিনি ধনকুবেৰৰ সম্পত্তিৰ তালিকা উপবন সংৰক্ষক ভাস্কৰ ডেকাৰ সম্পত্তি দেখি হতবাক তদন্তকাৰী দল লাসিত নগৰত বাংলো সদৃক ঘৰ পঞ্জাৱৰ বিখাল মাটি সম্পত্তি দিল্লীত বিলাখী ফ্লেট অবসৰলৈ বাকী আছে দুটা বছৰ আৰু তেনেকুৱাতে গ্ৰেপ্তাৰ হৈছে ভাস্কৰ ডেকা তিনি অভিযুক্ত 15ৰ পৰা 20 কোটিৰ গৰাকী সাংসদ পুঁজিৰ কেলেংকাৰী সন্দৰ্ভত সুকন্যা বৰাক পুনৰ গ্ৰেপ্তাৰৰ সম্ভাৱনা চাৰ্টাৰ্ড একাউণ্টেণ্টে তিনিওৰে সম্পত্তিৰ হিচাপ কৰি আছে যি হিচাপত পোহৰলৈ আহিছে আয়তকৈ হাজাৰ গুণ বেছি সম্পত্তি থকাৰ তথ্য সুকন্যাৰ মাতৃৰ নামত আছে কামৰূপৰ আমিনগাঁও বাঘৰপৰিত ঘৰ মাটি সুকন্যাৰ নামতো আমিনগাঁও বাঘৰপৰিত মাটি সম্পত্তি আছে প্ৰয়াত দেউতাকৰ নামত বাঘৰপৰিত মাটি ঘৰ আছে মৰিগাঁৱত সুকন্যাৰ নামত 23 বিঘা মাটি আছে সুকন্যাৰ মাহিয়েকৰ নামত মৰিগাঁৱত মাটি আছে গান্ধীবস্তি হাতীগাঁও কাহিলিপাৰা জয়ানগৰত বিলাসী এপাৰ্টমেণ্টো আছে সুকন্যাৰ পাসপোর্ট সন্দৰ্ভত আজি পৰ্যন্ত কিন্তু সুকন্যায় মুখ নুখুলিলে সুকন্যাৰ তিনিটা একাউণ্ট এটা পঞ্জাৱত পঞ্জাৱ বেংকত আনটো এক্সিছত আনটো HDFC HDFCৰ বেংকৰ একাউণ্টটো জানিবা আৰক্ষীয়ে পালে কিন্তু পঞ্জাৱ আৰু এক্সিছ বেংকৰ একাউণ্ট এতিয়ালৈকে পোৱা নাই লকাৰৰ এতিয়ালৈকে তথ্যই পোৱা নাই লুকুৱাই ৰাখিছে সুকন্যায় আৰু এই তিনি ধন কুবেৰৰ সম্পত্তিৰ তালিকা যেন শেষেই হোৱা নাই এতিয়ালৈকে গণি গণি শেষ কৰিব পৰা নাই ভাস্কৰ ডেকাই হওক সুকন্যাই হওক মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ পলিচি ফৰ জিৰ' টলাৰেঞ্চ এগেইনষ্ট কৰাপশ্যন সেই হিচাপত আমাৰ কেছবোৰ ৰেজিষ্টাৰ হৈছিলে ডিছপ্ৰপৰ্চনেট এছেটছৰ তিনিওগৰাকীক আমি বহুতবাৰ ইণ্টাৰগেট কৰিছিলোঁ তাৰপিছত আপোনালোকে গম পায় এৰেষ্ট কৰা হ'ল ডিছপ্ৰপৰ্চনেট এছেটছ মানে তেওঁলোকৰ আয়ৰ যোনটো পাৰ্চেণ্টেজ হ'ব লাগে সেই তুলনাত বহুত বেছি বহুত গুণ তাৰমানে বেছি তেওঁলোকৰ সম্পত্তি আহৰণ কৰিছে আৰু ডেফিনেটলি মানে কাৰাপশ্যনৰ দ্বাৰাই কৰিছে আনফালে নিলম্বিত এডিচি সুকন্যা বৰাক জেৰা চলোৱা হৈছে অৱসৰপ্ৰাপ্ত অভিযন্তা সামেদ আলীকো জেৰা চলোৱা হৈছে উপ বন সংৰক্ষক ভাস্কৰ ডেকাকো জেৰা চলোৱা হৈছে ভিজিলেন্সৰ কাৰ্যালয়ত তেওঁলোকে পৃথকে পৃথকে জেৰা চলোৱা হৈছে পানবজাৰ থানাৰ পৰা লৈ অহা হৈছে ভাস্কৰ ডেকা আৰু সামেদ আলীক নিশাটো পানবজাৰ মহিলা থানাত ৰখা হৈছিল সুকন্যাক ইতিমধ্যে আমি ভাষ্যও শুনিলোঁ আয় বহিৰ্ভূত সম্পত্তিক লৈ তেওঁলোকে জেৰা চলাই থকা হৈছে পূৰ্বে তদন্তকাৰী বিষয়াৰ ওপৰত ওচৰত তেওঁলোকে তথ্য লুকুৱাইছিল আৰু তাৰ বাবে কেইদিনমানৰ বাবে তেওঁলোকে যাবলৈ পাইছিল কিন্তু যেতিয়াই মাতে তেতিয়াই আহিব লাগিব বুলি তেওঁলোকে প্ৰতিশ্ৰুতিবদ্ধ হৈছিল আৰু তাৰ পাছত এতিয়া এডিচি সুকন্যা বৰাকো জেৰা চলোৱা হৈছে অৱসৰপ্ৰাপ্ত অভিযন্তাকো জেৰা চলোৱা হৈছে উপ বন সংৰক্ষক ভাস্কৰ ডেকাকো জেৰা চলোৱা হৈছে কিন্তু আপডেটছ কি জনাব আমাৰ সৈতে সতীৰ্থ সাংবাদিক বিৰিঞ্চি ডেকা পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈ আছে আমি বিৰিঞ্চিৰ ওচৰলৈ যাব বিচাৰিছো বিষয়টো সংক্ৰান্তত আপডেটছ ল'ম বিৰিঞ্চিৰ ওচৰলৈ আহিছো আপোনাৰ কি শেহতীয়া নিশ্চয় গীপাঞ্জল যে আচলতে যি আয় বহিৰ্ভূত সম্পত্তিৰ গোচৰত তিনিটা যিহেতু গোচৰ পঞ্জীয়ন হৈছিল এগৰাকী উপ বন সংৰক্ষক ভাস্কৰ ডেকাৰ বিৰুদ্ধে আচলতে 2022 চনতে সেই গোচৰটো পঞ্জীয়ন হৈছিল আৰু বাকী দুগৰাকী সুকন্যা বৰা আৰু সামেদ আলীৰ বিৰুদ্ধে 2023 বৰ্ষত সেই গোচৰটো পঞ্জীয়ন কৰাৰ পাছত যেতিয়া তদন্ত কৰি থকা হৈছিল সেইখিনি সময়ত যেতিয়া তদন্তকাৰী দলে আচলতে তেওঁলোকৰ যিখিনি সম্পত্তি সেই তালিকা দেখি হতবাক হৈ পৰিছিল কিয়নো তেওঁলোকৰ মহানগৰী এনেকুৱা এটা স্থান নাই য'ত তেওঁলোকৰ মাটি বা ঘৰ সম্পত্তি নাই তেওঁলোকে যি য'ত চাকৰি কৰিছিল বা সুকন্যা বৰাই মৰিগাঁৱত যেতিয়া তেওঁ কাৰ্য তাত কাৰ্যনিৰ্বাহ কৰি আছিল সেইখিনি সময়ত তেওঁ প্ৰায় 27 বিঘা মাটি তাত ক্ৰয় কৰিছিল আৰু তাৰ পৰা তেওঁ ছবিঘা ইতিমধ্যে বেলেগৰ নামত তেওঁ সেয়া নামজাৰি কৰিছে এই মুহূৰ্তত তেওঁৰ হাতত 23 বিঘা মাটি তেওঁৰ নামত আছে তেওঁৰ মাহীয়েকৰ নামত আছে আৰু নতুনকৈ অহা যি তথ্যমতে তেওঁৰ মাতৃৰ নামত আমিনগাঁৱত আছে বাঘৰবৰীত আছে পঞ্জাৱাৰীৰ আৰু তেওঁৰ নামত পৃথকে পৃথকে ফ্লেট থকাৰ যিসমূহ তথ্য সেই তথ্যসমূহ যিহেতু পোহৰলৈ আহিছে আৰু যিহেতু তেওঁৰ প্ৰয়াত পিতৃৰ নামতো বহু সেই বাঘৰবৰীত আন দুটা স্থানত তেওঁলোকৰ মাটি সম্পত্তি আছিল গান্ধীবস্তিত তেওঁলোকৰ যি পৈতৃক সম্পত্তি আছিল বা হাতীগাঁৱত যিখিনি সম্পত্তি আছিল সেইখিনিতো আছেই এই মুহূৰ্তলৈকে সুকন্যাই কিন্তু পাছপোৰ্ট সন্দৰ্ভত কোনো ধৰণৰ মুখ খোলা নাই এই মুহূৰ্তলৈকে তদন্তকাৰী বিষয়ে সেই পাছপোৰ্ট ক'ত ৰাখিছে বা সেই পাছপোৰ্টৰ জৰিয়তে তেওঁ কোন কোন বিদেশলৈ গৈছিল সেই বিষয়ে কিন্তু এই মুহূৰ্তলৈকে সুকন্যা বৰাই এই মুহূৰ্তলৈকে সদৰি কৰা নাই আনহাতে যিগৰাকী সামেদ আলীৰ যি সম্পত্তি
হে তিনিও গৰাকী আসলতে এই যে ধৰণ আছে কেলেংকাৰী গৈ তেখেত সকলে টকা গদিছে এজনও তিনি গৰাকী অভিযুক্ত এজনও আসলতে 20 কোটি টকাৰ কৈ কম সম্পত্তি গৰাকী নহয় তেওঁলোকে গুটে গিজন আসলে এইমনৰ ধন কুবৰ বুলি কব লৈব আৰু আজি যেহেতু তেওঁলোক তিনিওকা পিঠকা পিঠে এটা জৰা কৰি টকা হৈছে তেওঁলোকৰ পৰা যি সমূহ তথ্য এই মুহূৰ্তলৈকে লাভ কৰা নাই সেই তথ্য সমূহ এই মুহূৰ্তত সিএম ভিজিলেন্সৰ তদন্তকাৰী দলে তেখেত সকলক সুধা পোছা কৰি আছে আৰু বহু তথ্য পোহৰ লৈ আহিব আৰু দ্বিতীয়তে যে চাৰ্টাৰ্ড একাউণ্টৰ লোক আহিছে তেখেত সকলে তেওঁলোকৰ যি সমূহ সম্পত্তি তালিকা সমূহ তেওঁলোকে মূল্যায়ন কৰি আছে আৰু সেই মূল্যায়নত এই মুহূৰ্তলৈকে আচলতে তেওঁলোকৰ আয়ত কৈ হাজাৰ গুণ বেছি আচলতে সম্পত্তি আহৰণ কৰা তথ্য লাভ কৰিছে গতিকে এটা কথা এই মুহূৰ্তত আৰু এটা কথা এই মুহূৰ্তত আমি সম্ভাৱনা বুলি এই মুহূৰ্তত কৈছোঁ কিয়নো সুকন্যা বৰাৰ ক্ষেত্ৰত যিহেতু যি সাংসদ পুঁজিৰ যি কেলেংকাৰী সেই কেলেংকাৰী সন্দৰ্ভত তেওঁ পোহৰ লৈ আহিছিল তেওঁৰ সেই দুৰ্নীতি গতিকে এই মুহূৰ্তত হয়তো দুই এদিনৰ ভিতৰত সুকন্যা বৰাক সাংসদ পুঁজিৰ যি গোচৰ সেই গোচৰটো গ্ৰেপ্তাৰ কৰি পুনৰ জিম্মাত ল'ব চিএম ভিজিলেন্সে অন্যহাতে এগৰাকী সামেদ আলীৰ এগৰাকী আত্মীয়ৰ পুৱাৰ ভাগত যিহেতু ইয়াত হাজিৰ হৈছিল সেইগৰাকী আত্মীয়ই বহুকেইটা অভিযোগ কৰিছে যে আচলতে সামেদ আলী ষড়যন্ত্ৰৰ বুলি হৈ গ্ৰেপ্তাৰ হৈছে বুলি আচলতে এই মুহূৰ্তত ক'ব খোজা হৈছিল বৰাক ভেলীত এগৰাকী সামেদ আলীৰ তেওঁ যেতিয়া তাত কাৰ্যনিৰ্বাহ কৰি আছিল সেইখিনি সময়তে এখন তাত দলং বনাইছিল সেই দলংখন আচলতে ভাঙি পৰিছিল এজন দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰে তাত বনাইছিল বুলি কৈছিল পৰৱৰ্তী সময়ত সামেদ আলীৰ নেতৃত্বত সেই দলংখন পুনৰ তাত নিৰ্মাণ কৰা হৈছিল আৰু সেই কথাতে আচলতে আকেচ লৈছে তেওঁৰ আত্মীয়ই কোৱা এইটো এটা অভিযোগ যে এগৰাকী সেই সময়ৰ মন্ত্ৰী বৰ্তমান সেই মন্ত্ৰীগৰাকীৰ এগৰাকী আত্মীয় আচলতে সেই ঠিকাৰ কাম লাভ কৰিছিল পূৰ্বতে গতিকে তেওঁৰ সেই ঠিকাৰ তেওঁৰ নামটো আঁতৰাই সামেদ আলী আচলতে অন্য ঠিকাদাৰক দিয়াৰ বাবেই এনেধৰণে আচলতে সেই মন্ত্ৰীগৰাকীৰ প্ৰাক্তন মন্ত্ৰীগৰাকীৰ আচলতে আখেজৰ বলি হৈ তেওঁ গ্ৰেপ্তাৰ হ'ব হৈছে বুলি কিছু সময় পূৰ্বে আচলতে মন্তব্য কৰিছে গতিকে এই ক্ষেত্ৰত কি হয় সেয়া চিএম ভিজিলেন্সৰ তদন্তকাৰী দলে আৰু তদন্ত চলি আছে আপুনি ইতিমধ্যে জনাইছে যে তদন্ত প্ৰক্ৰিয়া যিহেতু অব্যাহত আছে আৰু তেনেধৰণৰ কেইবাটাও অভিযোগ প্ৰতি অভিযোগ আছে সেইসমূহ কি ৰূপ লয় দেখা যাব ধন্যবাদ জনাম আপোনাক এই মুহূৰ্তত বিৰিঞ্চি আপুনি সবিশেষ শেহতীয়া জনাইছে বাক্সাৰ কদমতলৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথত উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিলে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধৰ বাবে স্থানীয় ৰাইজ ওলাই আহিল এটা ডিভাইডাৰ বন্ধ কৰাক লৈ উত্তপ্ত হৈ পৰিল ৰাষ্ট্ৰীয় ঘাইপথ বাৰম্বাৰ দুয়োফালে দুটা ডিভাইডাৰ নিৰ্মাণৰ দাবী জনাই আহিছিল যদিও কদমতল চকত একমাত্ৰ এটা ডিভাইডাৰ আছে সেই ডিভাইডাৰটোও বন্ধ কৰি দিলে তাৰ পাছত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল এটা দুৰ্ঘটনা সংঘটিত হোৱাৰ আলম লৈ ৰাষ্ট্ৰীয় ঘাইপথৰ ডিভাইডাৰটো বন্ধ কৰাত বিভিন্ন অসুবিধাৰ সন্মুখীন হৈ আহিছে ৰাইজ প্ৰতিবাদস্থলীত উপস্থিত টিহু আৰক্ষী চকীৰ আৰক্ষী বিষয়া দাবী মানি নল'লে পথ বন্ধৰ হুংকাৰ দিছে স্থানীয় ৰাইজে আমি এই মুহূৰ্তত আপোনাক সেই দৃশ্য দেখুৱাইছোঁ যে এটা ডিভাইডাৰক কেন্দ্ৰ কৰি উত্তপ্ত হৈ পৰিল স্থানীয় ৰাইজ বাক্সাৰ কদমতলৰ 31 নং ৰাষ্ট্ৰীয় ঘাইপথত এইটো উত্তেজনাময় পৰিৱেশে বিৰাজ কৰিছে আৰু দুটাকৈ ডিভাইডাৰ তেওঁলোকে দিবলৈ বাৰে বাৰে অনুৰোধ জনাই আহিছিল কিন্তু বনাই দিয়াটো দূৰৰ কথা যিটো ডিভাইডাৰ আছে সেইটোও বন্ধ কৰি দিলে তাৰ ফলত যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে স্থানীয় লোক হঠকাৰী সিদ্ধান্ত লোৱা যেন আমাৰ অনুভৱ হৈছে আৰু এইটো আণ্ডাৰত মানে বাক্সা ডিচিৰ আণ্ডাৰত নপৰেই তৎসত্বেও তেখেতে কি কাৰণত মানে ইয়াতে বন্ধ কৰিছে আমি নাজানো আৰু আমি ৰাইজে আমাৰ নমাতি এই অঞ্চলৰ ৰাইজে আমি বিচাৰোঁ যে অনতিপলমে 48 ঘণ্টাৰ ভিতৰত দুটা ডিভাইডাৰ আমাক ইয়াত মুকলি কৰি দিয়াৰ বাবে আমি অনুৰোধ জনাইছোঁ আৰু যদি ইয়াত যদি 48 ঘণ্টাৰ ভিতৰত যদি দুটা ডিভাইডাৰ মানে খুলি দিয়া নহয় তেনেহ'লে কিন্তু এতিয়া মানে জংগী আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰা হ'ব প্ৰেমত ফুলিছে শতদল প্ৰেমত ঘূৰিছে ভূমণ্ডল আৰু এই প্ৰেমেই এতিয়া এগৰাকী যুৱতীৰ বাবে কাল হৈছে মোবাইলত প্ৰেম কৰাৰ আগত 100 বাৰ ভাবক কাৰণ আপুনিও হ'ব পাৰে লাভ জেহাদৰ বলি বৰদোৱা বৰভেটীৰ নেকিবুৰ ৰহমান নামৰ যুৱকে মিছা নাম দি এগৰাকী যুৱতীৰে প্ৰেমৰ সম্পৰ্ক ৰাখিছিল লংকাৰ যুৱতীগৰাকীক মিছা পৰিচয়েৰে প্ৰেমৰ জালত পলায়ন কৰাৰ পিছতহে ওলায় আচল ৰহস্য অকল এয়াই নহয় ভালপোৱাৰ চালনাৰে যুৱতীগৰাকীৰ পৰা বিভিন্ন সময়ত 80,000 টকা খুজি নিয়াৰো অভিযোগ যুৱকজনৰ বিৰুদ্ধে এই লৈ ভুক্তভোগী যুৱতীগৰাকীয়ে বটদ্ৰৱা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে যদিও এতিয়াও ন্যায় লাভৰ পৰা বঞ্চিত হৈ আছে যুৱতীগৰাকী মাতিলে মই তেতিয়া লংকালে আহিলো আহি সি মোক কৈছে হ তোক মোৰ ভাল লাগিছে মই বিয়া পাতিম তেতিয়া মই ভাবিলো হ সি মোক যদি পচন্দ কৰিছে ময়ো তাকে পচন্দ কৰিছো
পিছত কথা বতৰা পাতিলো পাতা এক মাহমানৰ পিছত সি মোক কলে তই লংকাটা মই তোক লৈ যাম পিছত মই ঘৰৰ মানুহ গোটেই মৰম চেনে এৰি তাৰ কথা মতে মই গুচি আহিলো গুচি অহাত সি মোক তেজপুৰলৈ লৈ আহিলে সি তেজপুৰত লৈ আহি মই তেজপুৰ কোনোদিন দেখা নাছিলো সি মোক দেখা দি এৰি থৈ গুচি গ'ল পিছত সি মোক কথা চথা পাতি মই তাক কলো তোমাৰ মোবাইলটো দিয়াচোন মই চাওঁ তেতিয়া তাৰ মোবাইলটো সি নিদিয়ে তেতিয়া মই তাৰ মোবাইলটো টানি পেলাই চালো তাৰ ঘৰৰ এড্ৰেচ তাৰ নাম কি তেতিয়া মই গম পাইছো যে সি মুছলিম ল'ৰা আৰু এইটো নেকিবোৰ এতিয়া কত আৰক্ষীয়ে বিচাৰি পাইছেনে মুজাম্মিল হক আমাৰ সৈতে সংযুক্ত হৈছে সাংবাদিকগৰাকীয়ে ফোন যোগে জনাব আমাক আৰু অধিক মুজাম্মিল আপোনাৰ ওচৰলৈ আহিছো আপডেটছ ল'ম এই নেকিবোৰ যিজন আছে নেকিবোৰৰ ঘৰ হৈছে বৰ বৰদুৱাৰ আৰু তেওঁ নাম লৈছিলে ৰাজু দাস ৰাজু দাস নাম লৈ পেলাই তেওঁ হিন্দু যুৱৰী যুৱতী এগৰাকীক লংকাৰ হিন্দু যুৱতী এগৰাকীক তেওঁ মিছা প্ৰলোভনেৰে প্ৰেমৰ মিছা প্ৰলোভনেৰে পলাই আনিছিলে আৰু পলাই আনি পেলাই তেওঁ বিয়া পাতিছিলে আৰু ইয়াৰ পিছত যেতিয়া সেই যুৱতীগৰাকীয়ে গোটেই ঘটনাটো গম পাই গম পোৱাৰ পিছতে তেওঁ যুৱতীগৰাকী আৰক্ষীৰ কাষ চাপে আৰু আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে যদি এতিয়ালৈকে ৰাজু দাস যিটো ৰাজু দাস ওৰফে নেকিবুৰ ৰহমান ওৰফে ৰাজু দাসক এতিয়ালৈকে বিচাৰি পোৱা নাই দীপাঞ্জল নিশ্চয় আৰু বিষয়টোক লৈ তদন্ত অব্যাহত ৰখা বুলি জানিব পৰা গৈছে কিন্তু মহিলাগৰাকীয়ে কৈছে যে তেওঁক এৰি থৈ তেজপুৰৰ পৰা আঁতৰি গ'ল তাৰপিছত তেওঁক কেনেকৈ অহা হ'ল কি কথা তেওঁ তেজপুৰ আগতে দেখা নাই মন্তব্য কৰিছে তেনেধৰণে সেইখিনি বিষয়ে কিবা জনাইছে নেকি সেইখিনি বিষয়ে মহিলাগৰাকীয়ে জনাইছে যে তেজপুৰৰ পৰা পিছত তেওঁ বৰদোৱালৈ আহিলে যিহেতু তেওঁ মোবাইলত গোটেই ঘটনাটো গম পাইছিলে তেওঁৰ ঘৰ ক'ত আৰু সেই হিচাপে তেওঁ বৰদোৱালৈ আহিলে বৰদোৱাত আহি পেলাই তেওঁ বৰদোৱাত এজাহাৰ দাখিল কৰিলে এজাহাৰ দাখিল কৰাৰ পিছতে আৰক্ষীয়ে তৎপৰতা আৰম্ভ কৰিলে যদিও ৰাজু দাসক কিন্তু এতিয়ালৈকে বিচাৰি পোৱা নাই অৱশ্যে তেওঁ ঘৰৰ মানুহক খোদপোচ অব্যাহত ৰাখিছে হাইলাকান্দিত বাৰ্মিজ গৰু ভৰ্তি ট্ৰাক জব্দ হৈছে হাইলাকান্দিত 14টা বাৰ্মিজ গৰুসহ ট্ৰাক জব্দ হৈছে মিজোৰামৰ পৰা হাইলাকান্দিলৈ আনি আছিল এই গৰুকেইটা হুছেইন আহমেদ বৰভূঞা নামৰ ট্ৰাক চালকক কৰা হৈছে গ্ৰেপ্তাৰ জব্দকৃত বাৰ্মিজ গৰুকেইটাৰ মূল্য হৈছে 30 লাখ টকা আমি জনাইছোঁ আপোনাক হাইলাকান্দিত এয়া চুপাৰীৰ পাছত বাৰ্মিজ গৰু ভৰ্তি ট্ৰাক জব্দ হৈছে 14টা বাৰ্মিজ গৰুসহ ট্ৰাকখন জব্দ কৰা হৈছে মিজোৰামৰ পৰা হাইলাকান্দিলৈ এই গৰুকেইটা লৈ অহা হৈছিল হুছেইন আহমেদ বৰভূঞা নামৰ ট্ৰাক চালকক কৰা হৈছে গ্ৰেপ্তাৰ আৰু এই গৰুকেইটাৰ মূল্য প্ৰায় 30 লাখ টকা হ'ব বুলি জানিব পৰা গৈছে অব্যাহত থাকিব অপৰাধনামা লৈছো এটা বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम hey! पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम राम सिया राम सिया विश्व कल्याण राम सिया राम सिया राम राम सिया राम सिया विश्व कल्याण राम सिया राम सिया जिसके लिए मन में करुणा जिसके हाथ में है जीते भी मरते भी काम काज करते भी सुख में दुख में हर एक मुख में गर जाएगी नाम पल पल में युग युग में हर क्षण में राम हर तन में हर मन में कण कण में राम पल पल में
মানব সরবরাহকারীর জাল বর্ধার বিমানবন্দরের পরা উদ্ধার এগারী কিশোরীক বিদ্যালয়ের পোশাকতে আসিল কিশোরীগী দিল্লী যাবলে যো জা চলাইছিল কিশোরীগী একাদশ শ্রেণীত অধ্যয়নরত বলে জানিপরা গেছে ছাত্রীগী মরিগাঁওর দিল্লী অভিমুখী বিমানত উঠার সময়তে উদ্ধার করা হয়েছে সি আই এস এফর সন্দেহ হওয়াত সোধা পোছা করাত ওলাই পড়েছে প্রেমিকর সঙ্গে বিয়া পাতবলে দিল্লী যাবলে ওলাইছিল দিল্লীর দীপাংশু নামের যুবকর সঙ্গে চিনাকি হয়েছিল ফেসবুকত দীপাংশুয়ে দিল্লী যাবলে বিমানের টিকট করে দিয়েছিল মানব সরবরাহকারীর জালত পড়ার সন্দেহ করা হয়েছে কিশোরীগীক দিল্লীত আইতাকক লগ করবলে যাও বলে কৈছিল সি আই এস এফক দীপাংশুয়ে কৌশলে মাতি পঠিয়ার সন্দেহ করা হয়েছে এই মুহূর্ত ডর খবর পোহরলে আসছে মানব সরবরাহকারীর জাল যেন আকবার পোহরলে অহা পরিলক্ষিত হয়েছে এগারী কিশোরী উদ্ধার হয়েছে বিদ্যালয়ের পোশাকত কিশোরীগী আছিল দিল্লী যো জা করা হয়েছিল লওয়ার কিশোরীগী একাদশ শ্রেণীত অধ্যয়নরত বলে জানিপরা গেছে মরিগাঁওর আসিল এগারী ছাত্রী দিল্লী অভিমুখে গে আছিল বিমানত উঠার সময়তে উদ্ধার করা হয়েছে সি আই এস এফর প্রশ্ন হয়েছিল সি আই এফ এফে প্রশ্ন করেছিল সন্দেহ উপজিছিল কারণ স্কুলিয়া ড্রেসত আছে এগারী ছাত্রী আর স্কুলিয়া ড্রেসত দিল্লীলৈকে উড়া মারিবলে যত্নপর হয়েছিল সি আই এস এফে প্রশ্ন করেছিল আর সেই প্রশ্নের পাছতে ওলাই পড়ে প্রেমিকর সঙ্গে বিয়া পাতবলে দিল্লী যাবলে ওলাইছিল দিল্লীর দীপাংশু নামের যুবকর সঙ্গে ফেসবুক যোগে চিনাকি আছিল এইগারী কিশোরীর আর বিমানের টিকটও করে দিয়েছিল দীপাংশুয়ে মানব সরবরাহকারীর জালত পড়ার সন্দেহ করা হয়েছে কিশোরীগীক দিল্লীত আইতাকক লগ করবলে যাও বলে সি আই এস এফক প্রথমতে কৈছিল আর দীপাংশুয়ে কৌশলে মাতি পঠিয়ার সন্দেহ করা হয়েছিল অকলশরে এইগারী যুবতী দিল্লী কিশোরী দিল্লী যাবলে ওলাইছিল বর্ঝার বিমানবন্দরত এইগারী কিশোরী উদ্ধার হয়েছে স্কুলিয়া ড্রেসতে টিকট করে দিয়েছিল দিল্লীর এগারী দীপাংশু নামের যুবকে আর আইতাকক লগ করবলে যাম বলে সি আই এস এফক প্রথমতে প্রশ্ন করেছিল কিন্তু সন্দেহ উপজাত সি আই এস এফে ভালকৈ প্রশ্ন করাত আটাইখিন কথা ওলাই পড়ে আর জানিপরা গেছে এই মুহূর্তে সন্দেহ প্রকাশ করবেন যে মানব সরবরাহকারীর জাল আকৌ শিপাইছে উৎকোচ লৈ হাতে লোটে গ্রেপ্তার বিদ্যালয়ের অধ্যক্ষ সামগুরীর কাওয়েমারী উচ্চতর মাধ্যমিক বিদ্যালয়ের অধ্যক্ষক গ্রেপ্তার করা হয়েছে ধৃত বুলবুল চৌধুরী দুর্নীতি নিবারক শাখায় অভিযান চলাই গ্রেপ্তার করেছে অধ্যক্ষ বুলবুল চৌধুরীক শিক্ষকর এরিয়ার বিল পাশ করাই দিয়ার নামত উৎকোচ বিচারিছিল অধ্যক্ষ বুলবুল চৌধুরীয়ে প্রত্যেকগী শিক্ষকর 2000 টাকা উৎকোচ বিচারিছিল অধ্যক্ষ বুলবুল চৌধুরীয়ে
সম্প্রতি জেরা অব্যাহত রাখিছে ঘোষখোর অধ্যক্ষ বুলবুলি চৌধুরীক। কাউইমারি উচ্চতর মাধ্যমিক বিদ্যালয় আমি দেখাইছো উৎকোচলে হাতালুতে গ্রেপ্তার হয়েছে বিদ্যালয়খনের অধ্যক্ষ সামগুড়ির কাউইমারি এই উচ্চতর মাধ্যমিক বিদ্যালয়ের অধ্যক্ষক করা হয়েছে গ্রেপ্তার নাম তেওঁর বুলবুল চৌধুরী। পুনের অভিনন্দন থিয়েটারে প্রতারণা করলে থিয়েটার আমন্ত্রণ কমিটিক। গহপুরের রাঙলিয়ালর ডাইনামিক ইউথ ক্লাবর উদ্যোগত আজিরে পড়ায় বালিজান সোয়ালী হাইস্কুল খেলপথারত নাট্য দর্শনী প্রদর্শন করার কথা আছিল। পিছে আজি থিয়েটারের পেন্ডেল নপরিল খেলপথারখনত। কমিটির ফোন রিসিভ নকরা হল থিয়েটার কর্তৃপক্ষই। ইতিমধ্যে 115,000 টাকা আগধন দিছিল থিয়েটার কর্তৃপক্ষক। প্রায় 170,000 টাকা খরচ করেছিল রাঙলিয়ালর কমিটিখনে। এটা উপায়হীন হয়ে আইনের কাষ চপার সিদ্ধান্ত লৈছে কমিটিখনে। অভিনন্দন থিয়েটারে আকৌ এবার প্রতারণা করার খবর আহিছে। থিয়েটার কমিটিক গহপুরের রাঙলিয়ালর ডাইনামিক ইউথ ক্লাবর উদ্যোগত বালিজান সোয়ালী হাইস্কুল খেলপথারত আজির পর নাট্য দর্শনী আছিল, কিন্তু এতালেকে পেন্ডেলে নপরিল। গহপুরের সাংবাদিক পলাশ ফুকনে আমাক সবিস্তারে জানাব। নিশ্চয়কৈ অভিনন্দন থিয়েটাৰ প্ৰতাৰণা নতুনকৈ আকৌ পোহৰলৈ আহিছে, কিয়নো গহপুৰৰ ৰাঙলিয়ালত আজিৰে পৰা অনুষ্ঠিত হ'বলগীয়া আছিল অভিনন্দন থিয়েটাৰৰ শ্ব'। আৰু তাৰ পাছতেই কিন্তু আজিৰ দিনটোলৈকে আহি নাপালে অভিনন্দন থিয়েটাৰৰ কোনো কৰ্মকৰ্তা হওক বা কোনো পেণ্ডেল নপৰিল, যাৰ ফলত আজি নিশাৰ পৰা শ্ব' আৰম্ভ হোৱাৰ কথা আছিল, নাট্য দৰ্শনী আৰম্ভ হোৱাৰ কথা আছিল, কিন্তু কোনো ধৰণৰ ইয়াত তেনেকুৱা পৰিৱেশ নাই, যাৰ ফলত এতিয়া অতি বিপাঙত পৰিছে কমিটিৰ লোকসকল। মোৰ সতীৰ্থই দেখাইছে এই মুহূৰ্তত এখন বেনাৰ, অভিনন্দন থিয়েটাৰ এখন বৃহৎ বেনাৰ, আৰু এই বেনাৰখনলৈ চাই তেওঁলোক এতিয়া বহি থাকিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে, কিয়নো আজিৰ পৰা তেওঁলোকক আজি সন্ধিয়াৰ পৰা তেওঁলোকৰ দৰ্শনী আছিল, নাট্য দৰ্শনী আছিল, আৰু অভিনন্দন থিয়েটাৰে প্ৰতাৰণা কৰাৰ অভিযোগ তুলিছে এইসকল কমিটিৰ লোকে। আমি তেওঁলোকৰ লগত পোনে পোনে কথা পাতিম। কওকচোন, যিহেতু আজি আপোনালোকৰ থিয়েটাৰ সন্ধিয়াৰ পৰা আৰম্ভ হোৱাৰ কথা আছিল, তিনিটা নাট্য দৰ্শনীলৈ তেওঁলোক আহিছিল তিনিটা দিনৰ বাবে, কি হৈছে? নমস্কাৰ, আমি অতিকে দুখেৰে আমাৰ শ্ৰদ্ধাৰ ৰাইজক আমি জনাব বিচাৰিছোঁ, আমি দুহেজাৰ চৌবিছ বৰ্ষৰ এই জানুৱাৰী মাহত আমি সকলোকে পোনপ্ৰথমে দুখেৰে শুভেচ্ছা জনাইছোঁ। আৰু এটি কথা আমি অতি দুখেৰে প্ৰকাশ কৰিব বিচাৰিছোঁ যে আমি যোৱা 13/11/2023 তাৰিখে আমি অভিনন্দন থিয়েটাৰৰ মালিক পক্ষৰ লগত মালিক জ্যোতিপ্ৰসাদ তালুকদাৰ ডাঙৰীয়া তেখেতৰ সম্পাদকৰ লগত আমি চুক্তিবদ্ধ হৈছিলোঁ যে আমি আজি তাৰিখৰ পৰা, আজি 19, 20, 21 জানুৱাৰী তাৰিখৰ পৰা অভিনন্দন থিয়েটাৰ আমাৰ এইখন ফিল্ডত, আমি য'ত আমি থিয় হৈ কথা কৈ আছোঁ, আমি কমিটি থিয় হৈ থকা কথা ফিল্ডখনত আজি তাৰিখৰ পৰা আমাৰ শ্ব' আৰম্ভ হোৱাৰ কথা আছিল, কিন্তু অতি দুখৰ বিষয় আমি এই শ্ব'টো আজি ৰাইজক আমি প্ৰদৰ্শন কৰিব নোৱাৰিলোঁ। কাৰণ অভিনন্দন থিয়েটাৰে আজি তাৰিখলৈকে পেণ্ডেল আমাৰ ইয়াত পেলোৱা নাই, আৰু আমি ফোন কৰি আছোঁ এই যাম আজি এসপ্তাহ আগৰ পৰা আমি তেওঁলোকৰ বিসংগতি ঘটিছে এইটো আমি জানো, কিন্তু তথাপিতো আমি তেখেতসকলক ফোন কৰি আছিলোঁ, তেখেতসকলে আমি যাম চিন্তা নকৰিবা, আপোনাসকলে চিন্তা নকৰিবা, যাম বুলি আমাৰ আগত কথা কৈ আছিল। আজি এই মুহূৰ্তলৈকে ইয়াত কোনো পেণ্ডেল পৰাহি নাই। ছিজন টিকেট সেইসমূহতো বিক্ৰী কৰা হ'ল গহপুৰৰ বিভিন্ন প্ৰান্তত, এতিয়া কেনেকুৱা সমস্যা হ'ব? সমস্যা হৈছে আজি আমি সন্ধিয়াটোৰ কাৰণে আজিৰ পৰা থিয়েটাৰখন বিগিনিং হোৱাৰ কথা আছিলে, যিহেতুকে আমি আজি থিয়েটাৰখন আমাৰ মাজত আহি নেপালেহি, গতিকে আমি যিসকলক আমি ছিজন টিকেট দি লৈ পেলাই তেওঁলোকৰ পৰা আমি আগধন হিচাপে আনিছিলোঁ, এতিয়া আমি তেখেতসকলক আমি আজি কৈফত দিবলগীয়া হৈছে, মানে কি কাৰণে আমাৰ থিয়েটাৰখন নহ'লে। আৰু আমি এটা কথা বিশ্বাস কৰি লৈছিলোঁ যে থিয়েটাৰখন আমাৰ মাজত আহি পাবহি। যোৱাকালি আমি সন্ধিয়ালৈকে তেওঁলোকৰ লগত কণ্টেক্ট কৰিছিলোঁ, আজিৰ দিনটোতো কণ্টেক্ট কৰা হৈছে, আজিৰ দিনটোত তেওঁলোকে ফোন ৰিচিভ কৰা নাইকিয়া, আৰু 2-3 দিনৰ আগতে থিয়েটাৰখনৰ যি মূল অভিনেত্ৰী পিয়ম পল্লৱীয়েও আমাৰ গ্ৰুপত এটা বাইট দিছিলে যে আপোনাৰ 19, 20, 21 তাৰিখে আমাৰ গহপুৰ ৰাঙলিয়াল বালিজান ছোৱালী হাইস্কুল খেলপথাৰত আহি থিয়েটাৰখন পাবহি।
তেওঁকো আমি বিশ্বাস কৰিলোঁ বোলে থিয়েটাৰখন লোৱা হৈছিলে। গতিকে আমাৰ হাতত প্ৰিয়ম পল্লৱী বাৰু ভিডিঅ' আমাৰ হাতত আছে, অৱশেষত এই মুহূৰ্তলৈকে আহি নাপালে, থিয়েটাৰ নহয়, থিয়েটাৰ এতিয়া নহয়, নহয় নিশ্চয় যথেষ্ট এতিয়া বিপাঙত পেলালে কমেডীৰ লগত। আগধন দিছিল নেকি আপোনালোকে? আগধন 1,10,000 তেখেতসকলক দিয়া হৈছিলে আৰু ইতিমধ্যেতো আমি যথেষ্টখিনি খৰচ কৰিলোৱেই, টিকেট পাৰ্মিশ্যনো উলিয়ালোঁ আমি, 5,000 টকা দি পাৰ্মিশ্যন অলৰেডি ল'লোঁ, 1,10,000 15,000 টকা, হয় 1,00,000 টোটেল 15,000 তেখেতসকলক আমি দিছোঁ।